নমস্কাৰ, মোৰ নাম হেমন্ত নাথ। এয়া আমাৰ একমাত্ৰ সন্তান হিল্লুল প্ৰতিম নাথ। আমাৰ ঘৰ নগাঁও কাৰ্বি আংলং জিলাৰ সীমান্তৱৰ্তী অঞ্চল বৈঠাল অঞ্চল। আমাৰ একমাত্ৰ ল'ৰাটো 4 বছৰ হ'ল, কিন্তু সি এতিয়া নিজে থিয় হ'ব নোৱাৰে, বহিব নোৱাৰে বা ডিঙিটো ফুল কৰি থাকিব নোৱাৰে। অসমত থাকি কোনো ধৰণৰ চিকিৎসা কৰিব নোৱাৰাৰ বাবে তাক আমি তামিলনাডুলৈ লৈ আহোঁ আৰু ইয়াতে এটা সৰু কোম্পানীত কাম কৰি মোৰ ঘৰৰ উপাৰ্জনেৰে তাক বৰ্তমান ট্ৰিটমেণ্ট কৰাই আছোঁ। মোৰ উপাৰ্জনৰ সৰহভাগ ঘৰৰ ভাড়া, আমি খোৱা লোৱাত থকাতে খৰচ হয়, বাকী যি বাচে তাৰ উন্নত মানৰ চিকিৎসা কৰিব পৰা নাই। আপোনালোকলৈ অনুৰোধ, মোৰ অসমবাসীলৈ অনুৰোধ, আমাৰ এই শিশুটিক জীয়াই ৰখাৰ বাবে, আমাৰ শিশুটিক প্ৰতিপালন কৰিবৰ বাবে মোক আৰ্থিকভাৱে সহায় কৰক। মই এই প'ষ্টটো মুখ্যমন্ত্ৰী মহোদয়ৰ দৃষ্টিগোচৰ হোৱাৰ ফেচবুকত দিছিলোঁ। যথেষ্ট মানুহৰ সঁহাৰি আশীৰ্বাদ আমি পাইছোঁ আৰু মই ভাবোঁ আপোনালোকৰ আশীৰ্বাদ আগলৈ পালে মোৰ ল'ৰাটো জীয়াই থকাত জীয়াই ৰাখিবলৈ যথেষ্ট সকাহ হ'ব। অনুগ্ৰহ কৰি মোৰ এই ভিডিঅ'টো আপোনালোকে দেখে, আপোনালোকে যদি শুনে শ্বেয়াৰ কৰক আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ দৃষ্টিগোচৰ হ'বলৈ।